নমস্কাৰ বন্ধুসকল, আমি আলোচনা কৰি আছোঁ ইণ্ডিয়ান পলিটি পইণ্ট ৱাইজ, যাতে আমি ইণ্ডিয়ান পলিটিৰ বা আমাৰ ইণ্ডিয়ান কনষ্টিটিউশ্যন বুলি যিবিলাক এক্সামত আমাৰ চিলেবাছত আমি এই ছেকশ্যনটো পাব পাৰোঁ, তাত আমি ইণ্ডিয়ান পলিটি বুলিও পাব পাৰোঁ, আকৌ আমি ইণ্ডিয়ান কনষ্টিটিউশ্যন বুলি পাব পাৰোঁ। এই দুয়োটা ছেকশ্যনৰে আমি যিবিলাক ইম্পৰ্টেণ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন আছে সেই গোটেইবিলাক আমি এই ছিৰিজটোত আলোচনা কৰি আছোঁ, যাতে আমি খুব সংক্ষেপে আমাৰ এক্সামৰ বাবে বা পৰীক্ষাত লাগতিয়াল কথাবিলাক আমি অতি কম সময়ৰ ভিতৰত যাতে কভাৰ কৰি ল'ব পাৰোঁ। গতিকে সেই পক্ষতে আমি যিখন আমাৰ আৰিহান পাব্লিকেশ্যনৰ জি কে বুক আছে সেইখন আমি প্ৰত্যেকটা এক্সামৰ বাবে খুব বেছি দৰকাৰী কিতাপ বুলি ক'ব পাৰোঁ। আৰিহান্ত পাব্লিকেশ্যন বা লুচেণ্টৰ আমি জি কে বুক দুয়োখনৰ এখন হ'লেই হৈ যায়। গতিকে আমি আৰিহান্তৰখন আলোচনা কৰি আছোঁ, ইয়াৰ পিছত আমি লুচেণ্টৰখনো আলোচনা কৰিম। গতিকে ইয়াত আজিৰ টপিকটো হ'ল পঞ্চায়তী ৰাজ। গতিকে পঞ্চায়তী ৰাজ কেতিয়া আহিল, আমাৰ কনষ্টিটিউশ্যনেল ষ্টেটাছ কেতিয়া পালে, কোনখন এমেণ্ডমেণ্টৰ জৰিয়তে পঞ্চায়তী ৰাজ বিষয়টো ভাৰতবৰ্ষৰ সংবিধানখনত ইনক্লুড কৰা হ'ল, আৰু আমি ইয়াৰ লগত জড়িত বিভিন্ন ধৰণৰ কথাবিলাক এক্সামৰ বাবে জৰুৰী যিমানখিনি কথা থাকে গোটেইখিনি আমি অতি সংক্ষেপে আলোচনা কৰিম। গতিকে আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। গতিকে ইয়াত দিয়া আছে পঞ্চায়তী ৰাজ। গতিকে আমি পঞ্চায়তী ৰাজ বুলিলে কি বুজোঁ, যেতিয়া আমি গাঁও অঞ্চলত পঞ্চায়তী ৰাজ বুলিলে আমি বুজিব লাগিব যে সকলোতকৈ যোনটো লোকেল গভৰ্ণমেণ্ট বুলি কওঁ আমি, গাঁও এখনে যাতে নিজৰ প্ৰব্লেমবিলাক চৰকাৰখনক নজনোৱাকৈ গাঁৱৰ ভিতৰত এখন যাতে সৰু চৰকাৰ থাকে আৰু তাৰ দ্বাৰাই যাতে এই গাঁৱৰ সৰু সৰু প্ৰব্লেমবিলাক ভালদৰে ছল্ভ কৰিব পাৰি, তাৰ সেই বিষয়টো আগত ৰাখিয়ে পঞ্চায়তী ৰাজ বুলি এই বিষয়টো মহাত্মা গান্ধীৰ যোনটো ড্ৰিম আছিলে স্বৰাজ বা গাঁও অঞ্চলৰ প্ৰব্লেমবিলাক যাতে নিজে গাঁওবাসীয়ে নিজৰ মতে ছল্ভ কৰিব পাৰে, গতিকে এনেধৰণৰ কথাবিলাক আগত লক্ষ্য হিচাপে ৰাখি এই পঞ্চায়তী ৰাজ বিষয়টো ইণ্ট্ৰডিউচ কৰা হৈছিলে। গতিকে ইয়াত দিয়া ইনফৰ্মেশ্যনবিলাক এনেধৰণৰ ইয়াত দিয়া আছে, পঞ্চায়ত কনষ্টিটিউট ফাংচনেল ইনষ্টিটিউচনছ অফ গ্ৰাছৰুট গভাৰ্ণেন্স ইন ভিলেজ। গ্ৰাছৰুট মানে সকলোতকৈ যোনটো মানুহৰ জীৱনৰ লগত জড়িত বা সকলোতকৈ যোনটো তলৰ খাপৰ বা যাতে মানুহৰ আশে পাশে থকা যোনটো ছিষ্টেম সেইটো আমি গ্ৰাছৰুট ছিষ্টেম বুলি কওঁ। ইয়াত দিয়া আছে যোনটো আমাৰ ভিলেজ লেভেলত যোনটো আমাৰ সকলোতকৈ যিবিলাক নিম্ন মানুহবিলাকৰ যিবিলাক লোকেল প্ৰব্লেম থাকে, ধৰক গাঁও এখনত এটা পানী যোৱাকৈ এটা পুল লাগে বা গাঁও এখনত এটা লাইটৰ প্ৰয়োজন, সেই কথাটো আমি চৰকাৰক জনাম, চৰকাৰৰ ফালৰ পৰা সুবিধা আহিব, আকৌ লাইটটো লগাব, তেতিয়াহ'লে এটা সৰু কামৰ বাবে 2-3 বছৰ লাগি যাব পাৰে। কিন্তু গাঁও এখনৰ যদি নিজৰ মাজতে সেই পাৱাৰটো থাকে তেতিয়াহ'লে গাঁওবাসীয়ে নিজৰ প্ৰয়োজন অনুসৰি গোটেই নিজৰ লাগতিয়াল কাম কাজবিলাক অতি সহজে কম সময়ৰ ভিতৰত প্ৰব্লেমবিলাক ছল্ভ কৰি ল'ব পাৰে। গতিকে সেইটোকে কোৱা হয় গ্ৰাছৰুট যোনটো গভাৰ্ণেন্স বুলি কোৱা হয়। গতিকে ইয়াত সেইবাবে দিয়া আছে পঞ্চায়ত কনষ্টিটিউট ফাংচনেল ইনষ্টিটিউচনছ। গতিকে ফাংচনেল ইনষ্টিটিউচনছ মানে কি, আমাৰ যোনটো পঞ্চায়তী ৰাজ তাৰ বিভিন্ন ধৰণৰ ফাংচন থাকে বা তেওঁলোকৰ বিভিন্ন ধৰণৰ দায়িত্ব থাকে। ইয়াত দিয়া আছে ইনষ্টিটিউচনছ অফ গ্ৰাছৰুট গভাৰ্ণেন্স ইন ভিলেজেছ। গতিকে আমাৰ গাঁও অঞ্চলবিলাকত ফাংচনেল ইউনিট বা ইনষ্টিটিউচন এটা গভাৰ্ণমেণ্টৰ। আকৌ ইয়াত দিয়া আছে দ্য বলৱন্ত ৰায় মেহতা কমিটি January 1957 ৰিকমেণ্ডেড ডেট ডিচিশ্যন মেকিং শ্বুড বি ডিচেণ্ট্ৰেলাইজড এণ্ড ইলেক্টেড লোকেল বডিজ শ্বুড বি এষ্টাব্লিছড। গতিকে ডিচেণ্ট্ৰেলাইজড শব্দটোৰ অৰ্থ কি, যদিহে পাৱাৰ গোটেই পাৱাৰ যদি এডমিনিষ্ট্ৰেটিভ পাৱাৰ বা শাসন প্ৰণালীৰ আইন বনোৱা, আইন কাৰ্যকৰী কৰা এই গোটেইবিলাক কাম কাজ যদি এটা অৰ্গেনাইজেশ্যন বা এটা ইনষ্টিটিউচনত থাকে তেতিয়াহ'লে কেতিয়াবা সেইটো পাৱাৰৰ চেণ্ট্ৰেলাইজেশ্যন বা গোটেইবিলাক পাৱাৰ আহি আহি এটা চেণ্টাৰতেই লগ লাগিছে। গতিকে যদি ইয়াৰ পৰা আমি দেখিবলৈ ইয়াত এটা চেণ্টাৰ আছে, এই চেণ্টাৰটোৰ পৰা কিছু অঞ্চলৰ এডমিনিষ্ট্ৰেটিভ কাম কাজবিলাক এই চেণ্টাৰটোক দিয়া হ'ল, আকৌ এই চেণ্টাৰটোক আকৌ কিছু কাম কাজ দিয়া হ'ল। গতিকে তেনেদৰে যদি নিজৰ পাৱাৰবিলাক ডিভাইড কৰে তেতিয়াহ'লে সেইটো ডিচেণ্ট্ৰেলাইজেশ্যন বুলি কওঁ আমি। পাৱাৰৰ ডিচেণ্ট্ৰেলাইজেশ্যন মানে ডিভাইড কৰি দিয়া, সকলোকে কিছু কিছু পাৱাৰ প্ৰদান কৰা। গতিকে এইবাবে বলৱন্ত ৰায় মেহতা কমিটিয়ে চাজেষ্ট কৰিছিলে বা ৰিকমেণ্ড কৰিছিলে 1957 যাতে ডিচিশ্যন মেকিং শ্বুড বি ডিচেণ্ট্ৰেলাইজ। গতিকে ডিচিশ্যন মেকিং গাঁও এখনৰ প্ৰব্লেমটো ছল্ভ কৰাৰ বাবে যাতে চৰকাৰ এখনৰ ওপৰত তেওঁলোকে নিৰ্ভৰশীল হৈ থাকিব নালাগে, গতিকে ডিচিশ্যন লোৱাৰ পাৱাৰ যাতে গাঁও এখনৰ লেভেলত তেওঁলোকৰো থাকে, গতিকে সেই কথাটো বলৱন্ত ৰায় মেহতা কমিটিয়ে 1957 ৰিকমেণ্ড কৰিছিলে। ডিচিশ্যন মেকিং শ্বুড বি ডিচেণ্ট্ৰেলাইজড এণ্ড ইলেক্টেড লোকেল বডি শ্বুড বি এষ্টাব্লিছড। গতিকে যাতে মানুহৰ দ্বাৰা নিৰ্বাচিত এখন ইলেক্টেড লোকেল বডি থাকে যিখনে মানুহৰ প্ৰব্লেমবিলাক শুনিব পাৰে বা ছল্ভ কৰিব পাৰে, সেনেকুৱা এখন বডি এষ্টাব্লিছ হ'ব লাগে বুলি বলৱন্ত ৰায় মেহতা কমিটিয়ে 1957 চাজেষ্ট কৰিছিলে বা ৰিকমেণ্ড কৰিছিলে।
তাৰপাছত আকৌ দিয়া আছে হাৱেভাৰ দা পঞ্চায়ত ৰাজ দা পঞ্চায়ত ৰাজ ইনষ্টিটিউচনছ বা শ্বৰ্টলি আমি পি আৰ আইছ বুলি ক'ব পাৰোঁ কুড নট ডেভেলপ এজ ইট ৱাজ এক্সপেক্টেড টু ডু চ' গতিকে পঞ্চায়ত ৰাজ আমি বা পঞ্চায়তী ৰাজে গাঁও অঞ্চলৰ বা মানুহৰ প্ৰব্লেমবিলাক যেনেধৰণে আমি চল্ভ কৰিব বুলি আশাবাদী আছিলোঁ সেই আশা কিন্তু সম্পূৰ্ণৰূপে ফলপ্ৰসূ হ'ব পৰা এতিয়ালৈকে নাই তাৰপাছত আকৌ দিয়া আছে ইন নাইনটিন ছেভেণ্টি ছেভেন দ্য গভৰ্ণমেণ্ট এপইণ্টেড দ্য অশোক মেহতা কমিটি টু এক্সামাইন দ্য মেজাৰ্ছ টু ষ্ট্ৰেণ্ডেন পি আৰ আইছ গতিকে পঞ্চায়তী ৰাজ ইনষ্টিটিউচনবিলাক ষ্ট্ৰেণ্ডেন বা তেওঁলোকক কেনেধৰণে ষ্ট্ৰং কৰিব পাৰি তেওঁলোকৰ কাম কাজবিলাক কেনেধৰণে সুচাৰুৰূপে পৰিচালনা কৰাৰ বাবে তেওঁলোকক কেনেধৰণে সুবিধা প্ৰদান কৰিব পাৰি সেই বিষয়ে এক্সামাইন বা ষ্টাডি কৰাৰ বাবে এখন অশোক মেহতা কমিটি বুলি 1977 চনত এখন কমিটি গঠন কৰা হৈছিলে তাৰপিছত আকৌ দিয়া আছে দ্য এল এম সিংভি কমিটি ইন 1986 গতিকে 1986 চনত এল এম এম সিংভি কমিটিয়ে ৰিকমেণ্ড কৰিছিলে কনষ্টিটিউচনেল ষ্টেটাছ ফৰ লোকেল বডিজ যোনটো আমি বৰ্তমানে পঞ্চায়ত বুলি কওঁ বা পঞ্চায়তী ৰাজ বুলি কওঁ সেই এনেকুৱা এখন লোকেল বডিক কনষ্টিটিউচনেল ষ্টেটাছ দিবলৈ তেওঁ ডিমাণ্ড কৰিছিলে বা ৰিকমেণ্ড কৰিছিলে যাতে সংবিধানৰ জৰিয়তে এটা ইনষ্টিটিউচন সাংবিধানিক দৰ্জা পায় বা সাংবিধানিক মৰ্যাদা পায় গতিকে সেই কথাটো 1986 চনত এল এম সিংভি কমিটিয়ে ৰিকমেণ্ড কৰিছিলে তাৰপাছত আকৌ দিয়া আছে দ্য কনষ্টিটিউচন 73rd Amendment Act 1992 inserted a new part, part 9 into the Constitution. গতিকে আমাৰ সংবিধানখনৰ আমি জানো পাৰ্ট নাইন আমি ইতিমধ্যে প্ৰিভিয়াছ যোনটো আমি সংবিধানৰ পাৰ্ট আৰু আৰ্টিকেলবিলাক আলোচনা কৰিছিলোঁ সেই পাৰ্টটোত আমি পাৰ্ট নাইনত আমি ইতিমধ্যে আলোচনা কৰিছিলোঁ যে পাৰ্ট নাইনত আমি পঞ্চায়তী ৰাজৰ লগত ডিল কৰে পাৰ্ট নাইনে আৰু এই পাৰ্ট নাইনটো ইনক্লুড কৰা হৈছিলে 73rd কনষ্টিটিউচনেল এমেণ্ডমেণ্ট এক্টৰ জৰিয়তে 1992 চনত গতিকে দিছ ইজ ভেৰি ভেৰি ইম্পৰ্টেণ্ট ইনফৰ্মেশ্যন ফ্ৰম দ্য এক্সাম পাৰ্চপেক্টিভ তাৰপিছত আকৌ দিয়া আছে চাম অফ দ্য চেলাইন ফিচাৰ্ছ অফ দ্য পাৰ্ট নাইন গতিকে পাৰ্ট নাইনত থকা কিছু কথা ইয়াত উল্লেখ কৰা আছে আমি সেইখিনি কথা চাই ল'ম ইয়াত দিয়া আছে দ্য টাৰ্ম অফ অফ দ্য পঞ্চায়ত ইজ 5 ইয়াৰ আনলেছ ডিজল্ভড আৰ্লিয়াৰ গতিকে আগতেও ই পঞ্চায়তৰ ইলেকশ্যন কিবা কাৰণত ডিজল্ভ হ'ব পাৰে কিন্তু জেনেৰেলি ইয়াৰ টাৰ্ম হ'ল 5 বছৰ এইটো আমি মনত ৰাখিবলগীয়া কথা তাৰপিছত আকৌ দিয়া আছে ছুইটছ শ্বেল বি কম্পালচৰিলি ৰিজাৰ্ভ ফৰ দ্য স্কেডিউল ট্ৰাইবছ এণ্ড শ্বেডিউল কাষ্ট গতিকে এছ টি আৰু এছ চিৰ বাবে পঞ্চায়তৰ ছিট ৰিজাৰ্ভ থাকিব সেইটো কম্পালচৰি তাৰপাছত আকৌ দিয়া আছে ছিটছ টু বি ৰিজাৰ্ভ ফৰ দ্য বেকৱাৰ্ড ক্লাছেছ ইন লেফ্ট ইজ লেফ্ট এট দ্য ডিছক্ৰিচন অফ দ্য ষ্টেট গভৰ্ণমেণ্ট গতিকে বেকৱাৰ্ড ক্লাছৰো তেওঁলোকৰ ছিট ৰিজাৰ্ভ থাকিব বুলি ইয়াত কোৱা হৈছে গতিকে আমি মনত ৰাখিব লাগিব যে পঞ্চায়তী ৰাজ বা পঞ্চায়তৰ কাৰ্যকাল হ'ল 5 বছৰ আৰু এছ টি এছ চি আৰু বেকৱাৰ্ড ক্লাছৰ বাবে ছিটবিলাক ৰিজাৰ্ভ থাকে তাৰপিছত আকৌ দিয়া আছে দেয়াৰ ইজ এ প্ৰভিজন অফ ষ্টেট ফাইনেন্স কমিশ্যন টু ৰিভিউ দ্য ফাইনেন্সিয়েল পজিশ্যন অফ পঞ্চায়ত এণ্ড ৰিকমেণ্ডেড গ্ৰেণ্ট ইন এইডছ গতিকে আমাৰ পঞ্চায়তবিলাকৰ ফাইনেন্সিয়েল এইড বা তেওঁলোকৰ যিবিলাক ফাণ্ড থাকে তেওঁলোকে গাঁও অঞ্চলত কিছু কাম কাজ কৰিবলৈ হ'লে তেওঁলোকো নিশ্চয় ফাণ্ডৰ প্ৰয়োজন হ'ব বা টকা পইচাৰ প্ৰয়োজন হ'ব সেই টকা পইচাৰ ক্ষেত্ৰতো ষ্টেট ফাইনেন্স কমিশ্যনে লক্ষ্য কৰে বা তেওঁলোকে এক্সামাইন কৰে আৰু তেওঁলোকে এওঁলোকক ফাইনেন্সিয়েল এইড বা গ্ৰেণ্ট প্ৰদান কৰাৰ দায়িত্ব ষ্টেট ফাইনেন্স কমিশ্যনৰ গতিকে সেই কথাটো আমি মনত ৰাখিব লাগিব আমাক সুধি দিব পাৰে যে পঞ্চায়তবিলাকক ফাইনেন্স গ্ৰেণ্ট বা ফাইনেন্স এইড কোনে দিয়ে তেতিয়া আমি ক'ব লাগিব ষ্টেট ফাইনেন্স কমিশ্যনে ৰিভিউ কৰে আৰু তেওঁলোকে এওঁলোকক পঞ্চায়তবিলাকক ফাইনেন্স ফাইনেন্সিয়েলি হেল্প বা এইড প্ৰদান কৰে তাৰপিছত আকৌ দিয়া আছে 1/3 অফ দ্য ছিট আৰ ৰিজাৰ্ভ ফৰ উমেন গতিকে পঞ্চায়তৰ 1/3 ছিট উমেনৰ বাবে ৰিজাৰ্ভ থাকে আমি সেইবাবে যিবিলাক পঞ্চায়ত ইলেকশ্যন থাকে বা পঞ্চায়তৰ যিবিলাক ৰিপ্ৰেজেণ্টেটিভ থাকে তেওঁলোকত সেই ক্ষেত্ৰত আমি উমেনৰ পাৰ্টিচিপেশ্যন খুব বেছি দেখিবলৈ পাওঁ তাৰপিছত ইয়াত কোৱা হৈছে এ ষ্টেট ইলেকশ্যন কমিশ্যন ইজ হেডেড বাই দ্য ষ্টেট ইলেকশ্যন কমিশ্যনাৰ শ্বেল কণ্ডাক্ট ইলেকশ্যনছ ফৰ দ্য পঞ্চায়ত গতিকে এই কথাটো আমি জানিবলগীয়া যে পঞ্চায়তৰ ইলেকশ্যন কোনে কণ্ডাক্ট কৰে আমি জানিব লাগিব আমাক সুধি দিব পাৰে পঞ্চায়তৰ ইলেকশ্যন কোনে কণ্ডাক্ট কৰে তেতিয়া আমি ক'ব লাগিব যে যোনটো ষ্টেট ইলেকশ্যন কমিশ্যন থাকে ষ্টেটৰ ইলেকশ্যন কমিশ্যন থাকে সেই হেডেড বাই ষ্টেট ইলেকশ্যন কমিশ্যনাৰ গতিকে ষ্টেট ইলেকশ্যন কমিশ্যনাৰৰ নেতৃত্বত যোনখন আমাৰ ষ্টেট ইলেকশ্যন কমিশ্যন থাকে তেওঁলোকৰ দায়িত্ব পঞ্চায়তৰ ইলেকশ্যনবিলাক তেওঁলোকে সুচাৰুৰূপে চলোৱাটো তেওঁলোকৰ ষ্টেট ইলেকশ্যন কমিশ্যনৰ দায়িত্ব তাৰপিছত আকৌ দিয়া আছে দ্য কনষ্টিটিউচন হেজ প্ৰভাইডেড ফৰ 3-tier ছিষ্টেম অফ পঞ্চায়ত এট দ্য ভিলেজ ইণ্টাৰমিডিয়েট এণ্ড ডিষ্ট্ৰিক্ট লেভেল গতিকে ডিষ্ট্ৰিক্ট আমি জিলা পৰীক্ষাত পাব পাৰোঁ তাৰপিছত ব্লক আমি ব্লক হিচাপত পাব পাৰোঁ আকৌ আমি ভিলেজত পঞ্চায়ত পাব পাৰোঁ গতিকে এই গোটেই কথাবিলাক আমি নেক্সট শ্লাইডত আলোচনা কৰিম ইয়াত দিয়া আছে 3-tier ছিষ্টেম 3-tier ছিষ্টেমত আমি পাম ভিলেজ পঞ্চায়ত তাৰপিছত আকৌ পাম ব্লক এণ্ড পঞ্চায়ত সমিতি তাৰপিছত আকৌ পাম আমি জিলা পৰীক্ষাত গতিকে এই তিনিওটা বিষয়ে আমি আলোচনা কৰিম ইয়াত দিয়া আছে 3-tier ইয়াত দিয়া আছে
গতিকে ইয়াত দিয়া আছে থ্ৰী টায়াৰ চিষ্টেম। দ্য থ্ৰী টায়াৰ চিষ্টেম অফ পঞ্চায়ত ৰাজ ৱাজ ফাৰ্ষ্ট এডপ্টেড বাই ৰাজস্থান নাগৰ ডিষ্ট্ৰিক্ট অন 2 অক্টোবৰ 1959। গতিকে 1959 চনৰ 2 অক্টোবৰ তাৰিখে, যোনটো আমাৰ গান্ধী জয়ন্তী বুলি আমি উদযাপন কৰোঁ, সেই দিনটোত আমাৰ যোনটো থ্ৰী টায়াৰ চিষ্টেম অফ পঞ্চায়ত ৰাজ সেইটো এডপ্ট কৰিছিলে পোনপ্ৰথমতে ৰাজস্থান ষ্টেটত নাগৰ ডিষ্ট্ৰিক্টত। এইটো খুব বেছি ইম্পৰ্টেণ্ট কুৱেশ্যন আৰু এই কুৱেশ্যনটো আমি ইতিমধ্যে এক্সামত অহা দেখি আছোঁ। এই কুৱেশ্যনটো খুব বেছি ইম্পৰ্টেণ্ট হৈ যায়, ফলড বাই অন্ধ্ৰপ্ৰদেশ। আৰু দ্বিতীয়খন ষ্টেট যোনখনে এই থ্ৰী টায়াৰ পঞ্চায়ত ৰাজৰ চিষ্টেমটো এডপ্ট কৰিছিলে সেইটো হ'ল অন্ধ্ৰপ্ৰদেশ। ৰাজস্থান হ'ল ফাৰ্ষ্ট আৰু অন্ধ্ৰপ্ৰদেশ হ'ল ছেকেণ্ড। গতিকে এই কথাটো আমি মনত ৰাখিব লাগিব। আৰু ৰাজস্থানৰ নাগৰ ডিষ্ট্ৰিক্টত এডপ্ট কৰা হৈছিলে পোনপ্ৰথমতে 2 অক্টোবৰ তাৰিখে 1959 চনত। তাৰপিছত আকৌ দিয়া আছে ভিলেজ পঞ্চায়ত, ব্লক এণ্ড পঞ্চায়ত সমিতি এণ্ড জিলা পৰিষদ। গতিকে এই তিনিওটা আমি এই তিনিওটাক একেলগে থ্ৰী টায়াৰ চিষ্টেম বুলি কওঁ। কি কি এই তিনিওটাক আমি একেলগে থ্ৰী টায়াৰ চিষ্টেম বুলি কওঁ? ভিলেজ পঞ্চায়ত, ব্লক এণ্ড পঞ্চায়ত সমিতি আৰু জিলা পৰিষদ। তাৰপিছত আকৌ দিয়া আছে ইয়াত ভিলেজ পঞ্চায়ত, ইট কনচিষ্ট অফ ইলেক্টেড ৰিপ্ৰেজেণ্টেটিভ অফ দ্য পিপুল। গতিকে ইলেক্টেড পিপুলৰ মানুহৰ দ্বাৰা নিৰ্ধাৰিত বা মানুহে যোনজন মানুহক ইলেক্ট কৰে তেওঁ ইয়াক ৰিপ্ৰেজেণ্ট কৰে ভিলেজ পঞ্চায়তক। ইয়াত দিয়া আছে ইটছ মেম্বাৰশ্বিপ ভেৰিজ ফ্ৰম 5 to 31। দেয়াৰ ইজ ৰিজাৰ্ভেশ্যন ফৰ ST, SC আৰু ওমেন। গতিকে আমি ইতিমধ্যে আলোচনা কৰিছোঁ যে পঞ্চায়তৰ বিভিন্ন ধৰণৰ ইলেকশ্যনত SC, ST আৰু তেওঁলোকৰ ছিটবিলাক, পঞ্চায়তৰ ছিটবিলাক SC, ST আৰু ওমেনৰ বাবে ৰিপ্ৰেজেণ্ট হৈ থাকে, আৰু আদাৰ বেকৱাৰ্ড ক্লাছ বা বেকৱাৰ্ড ক্লাছৰ বাবেও ৰিজাৰ্ভ থাকে। তাৰপিছত আকৌ দিয়া আছে চেয়াৰমেন ইজ ইলেক্টেড ইন এ মেনাৰ এজ দ্য ষ্টেট লেজিছলেচাৰ মে প্ৰভাইড ডাইৰেক্টলি অৰ ইনডাইৰেক্টলি। গতিকে চেয়াৰমেনবিলাক ইলেক্ট কৰা হয়। আকৌ দিয়া আছে ভিলেজ পঞ্চায়ত হেজ টু এনচাৰ গ্ৰাম সভা ফৰ অল ইটছ একশ্যনছ। গতিকে ভিলেজ পঞ্চায়তে যিকোনো কাম কাজ কৰিলে তেওঁলোকে এনচাৰেবল বা ৰেছপনচিবল হয় টু দি গ্ৰাম সভা। গতিকে তেওঁলোকে নিজৰ কাম কাজবিলাক ৰিপৰ্ট কৰিব লাগে গ্ৰাম সভা বা গ্ৰাম সভাক। তাৰপাছত দিয়া আছে গ্ৰাম সভা কম্প্ৰাইজেছ দ্য ৰিচাইডিং এডাল্ট অফ দ্য পঞ্চায়ত এণ্ড ইট ছুপাৰভাইজেছ দ্য ৱৰ্কিং অফ পঞ্চায়ত। গতিকে গ্ৰাম সভাৰ কাম হ'ল তেওঁ গ্ৰাম পঞ্চায়তবিলাকৰ গ্ৰাম সভাৰ কাম কি আমাক যদি সোধে, গ্ৰাম সভাৰ কাম হ'ল মেইন কাম তেওঁলোকে ছুপাৰভাইজ কৰে পঞ্চায়তবিলাকৰ কাম কাজবিলাক। গতিকে পঞ্চায়তৰ কাম কাজবিলাক চোৱা চিতা কৰে গ্ৰাম সভাই। তাৰপাছত আকৌ দিয়া আছে ব্লক এণ্ড পঞ্চায়ত সমিতি, দ্য ব্লক কনচিষ্ট অফ 20 to 60 ভিলেজেছ। গতিকে এই কথাটো খুব বেছি ইম্পৰ্টেণ্ট, এটা ব্লক হ'বলৈ হ'লে কিমানটা ভিলেজ লাগিব? 20ৰ পৰা 60টা ভিলেজলৈকে লাগিব। ইয়াত দিয়া আছে ইট ইজ গভৰ্ণড বাই দ্য ইলেক্টেড মেম্বাৰ্ছ অফ এই ভিলেজ পঞ্চায়ত। গতিকে ভিলেজ পঞ্চায়তৰ ইলেক্টেড মেম্বাৰ্ছৰ দ্বাৰা এইবিলাক ৰিপ্ৰেজেণ্ট বা গভৰ্ণ কৰা হয়। তাৰপিছত ইয়াত দিয়া আছে হুইচ ইজ কল্ড পঞ্চায়ত সমিতি, গতিকে পঞ্চায়ত সমিতি বুলি কওঁ। তাৰপিছত দিয়া আছে প্ৰধান ইজ দ্য হেড অফ দ্য চেয়াৰমেন অফ হেড অৰ দ্য চেয়াৰমেন অফ পঞ্চায়ত সমিতি। গতিকে পঞ্চায়ত সমিতিৰ চেয়াৰমেন কোন? প্ৰধান, বা প্ৰধান বুলিও কওঁ আমি, চেয়াৰমেন বুলিও কওঁ। তাৰপিছত দিয়া আছে ষ্টেট উইথ পপুলেশ্যন লেছ দেন 20 লাখ। গতিকে 20 লাখতকৈ যদি ষ্টেটৰ এখন ষ্টেটৰ পপুলেশ্যন 20 লাখতকৈ কম হয় তেতিয়াহ'লে নিড নট কনষ্টিটিউট এ ব্লক পঞ্চায়ত। গতিকে তেতিয়াহ'লে এখন ব্লক পঞ্চায়ত গঠন কৰাৰ কোনো ধৰণৰ উপকাৰিতা বা কোনো ধৰণৰ প্ৰয়োজনীয়তা নাথাকে। ইয়াত দিয়া আছে চেয়াৰপাৰ্চন ইজ ইলেক্টেড ফ্ৰম এমংছ দ্য মেম্বাৰ্ছ। গতিকে মেম্বাৰবিলাকৰ মাজৰে পৰা চেয়াৰপাৰ্চন ইলেক্ট কৰা হয়। তাৰপিছত আকৌ দিয়া আছে জিলা পৰিষদ, জিলা পৰিষদৰ ক্ষেত্ৰত ইনফৰ্মেশ্যনখিনি এনেধৰণৰ। ইয়াত দিয়া আছে মেম্বাৰ্ছ অফ দ্য জিলা পৰিষদ আৰু ইলেক্টেড ফ্ৰম দ্য ডিষ্ট্ৰিক্ট বাই ডাইৰেক্ট ইলেকশ্যন অন দ্য বেচিছ অফ এডাল্ট ফ্ৰেঞ্চাইজ ফৰ এ টাৰ্ম অফ 5 ইয়াৰ্ছ। গতিকে 5 বছৰ সময়সীমাৰ বাবে জিলা পৰিষদৰ যোনখন হেড আছে তেওঁক ইলেক্ট কৰা হয়। তাৰপিছত চেয়াৰমেন অফ জিলা পৰিষদ ইজ ইলেক্টেড ফ্ৰম এমং দ্য মেম্বাৰ্ছ। গতিকে মেম্বাৰবিলাকৰ মাজৰ পৰা জিলা পৰিষদৰ চেয়াৰমেনজন ইলেক্ট কৰা হয়। গতিকে পঞ্চায়তী ৰাজৰ ক্ষেত্ৰত ইম্পৰ্টেণ্ট কথাখিনি হ'ল আমি কোনখন কমিটিয়ে ৰিকমেণ্ড কৰিছিলে যে এটা কনষ্টিটিউচনেল ষ্টেটাছ দিব লাগে, LM সিংভি কমিটি। পঞ্চায়তী ৰাজ কিমান নম্বৰ কনষ্টিটিউচনৰ কিমান নম্বৰ পাৰ্টত আমি পাব পাৰোঁ? পাৰ্ট নম্বৰ 9ত। পাৰ্ট 9ত আমি পঞ্চায়তী ৰাজ পাব পাৰোঁ। আৰু কিমান নম্বৰ কনষ্টিটিউচনেল এমেণ্ডমেণ্ট এক্টৰ জৰিয়তে পঞ্চায়তী ৰাজ ইনক্লুড কৰা হৈছিলে? 73rd কনষ্টিটিউচনেল এমেণ্ডমেণ্ট এক্টৰ জৰিয়তে 1992 চনত। গতিকে এইখিনি আছিলে পঞ্চায়তী ৰাজৰ লগত জড়িত বিভিন্ন ধৰণৰ ইনফৰ্মেশ্যন। এক্সামৰ বাবে ইম্পৰ্টেণ্ট ইম্পৰ্টেণ্ট কথাখিনি আমি ইতিমধ্যে খুব সংক্ষেপে আলোচনা কৰিলোঁ। গতিকে ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ, থেংকছ ফৰ ৱাচিং। আৰু ভিডিঅ'বিলাক আগলৈকেও চাই থাকিবলৈ অনুৰোধ জনালোঁ। আৰু ভিডিঅ'টো যদি ইনফৰ্মেটিভ আছিলে তেতিয়াহ'লে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিবলৈ অনুৰোধ জনালোঁ। Thanks for watching.